নমস্কার আপনার সকলকে মোর চ্যানেল ট্রাভেল ট্রেডিশনলে পুনর্বার আদরণি জানাইছো। আর আজি আপনার কারণে মই লৈ আহিছো কলমু শাকর লগত এটা ধুনিয়া মাছৰ ৰেচিপি। ৰেচিপিটো বনাবৰ কাৰণে প্ৰথমে এয়া আমাৰ বাৰীৰ কলমু শাক। কলমু শাকখিনি প্ৰথমে ছিঙি লৈছোঁ। কলমু শাক সাধাৰণতে পানী হোৱা অথবা সেমেকা ঠাইত বেছিকৈ হোৱা দেখা যায়, আৰু এই আমাৰ বাৰীখন কেইদিনমানৰ পাছত পানী হ'ব। কলমু শাক মাছৰ লগত জোল বনাই খাই বেছি ভাল লাগে, নহ'লে এনেই আলুৰ লগত ভাজি খায়ো ভাল লাগে। আৰু আজি মই মাছৰ লগত জোল বনাম, তাৰ কাৰণে মই ইয়া ছিঙি আছোঁ কলমু শাকখিনি। আৰু এইটো সময়ত কলমু শাক খোৱাটো বহুত বেছি প্ৰয়োজনীয়, বসন্ত ৰোগৰ পৰাও হাত সাৰিব পাৰি। লগতে কলমু শাকে আমাৰ চুলিৰ সৌন্দৰ্য বৃদ্ধি কৰে, আমাৰ দৃষ্টিশক্তিও বঢ়ায়, আৰু কলমু শাকে আমাৰ ছালৰ উজ্জ্বলতাও বৃদ্ধি কৰায়। আৰু ঘৰতে আছে যেতিয়া চিন্তাই নাই, যেতিয়াই মন যায় তেতিয়াই ছিঙি খাই থাকোঁ। বহুত বেছি ভাল হয় মাছৰ লগত, বেছি ভাল হয় জোল বনাই খাবৰ কাৰণে। আৰু এতিয়া কলমু শাকখিনি ভালদৰে ধুই মই সৰু সৰুকৈ কাটি লৈছোঁ, লগত এটা আলু কাটি লৈছোঁ, আৰু ইফালে পিঁয়াজ এটা কাটি লৈছোঁ, জালুক অলপমান খুন্দি লৈছোঁ, ভোট জলকীয়া সৰু সৰুকৈ দুটুকুৰা কাটি লৈছোঁ, আৰু ইফালে আদা আৰু নহৰু খুন্দি লৈছোঁ, আৰু ইফালে চন্দা মাছ এইখিনি মই আধা ফ্ৰাই কৰি লৈছোঁ। আৰু ইফালে এতিয়া এখন কেৰাহী পাতি অলপ তেল দি ল'ম। তেলখিনি গৰম হোৱাৰ পিছত পিঁয়াজ আদা নহৰুখিনি ভাজি লৈছোঁ। পিঁয়াজ আদা নহৰুখিনি ভালকৈ ভাজি লোৱাৰ পিছত এতিয়া মই ইয়াত কাটি থোৱা কলমু শাকখিনি দি দিছোঁ, লগতে আলুখিনিও দি দিম। আৰু এতিয়া সোৱাদ অনুসৰি এচামুচ নিমখ দি দিছোঁ, লগতে হালধি দি দিছোঁ। আৰু লগতে ভোট জলকীয়া দুটুকুৰা দি দিছোঁ। গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। আৰু এতিয়া ঢাকনিখন মাৰি ভালদৰে সিজিবলৈ দিম। আলু আৰু কলমু শাকখিনি ভালদৰে ভাজি লোৱাৰ পিছত এতিয়া মই ইয়াত দি দিছোঁ গৰম পানী। আপোনালোকে যিমান জোলকৈ খাব বিচাৰে সেইটো হিচাপত পানী দিলেই হ'ল। পানীখিনি দিয়াৰ পিছত এবাৰ ভালদৰে লৰাই লৈছোঁ। আৰু এতিয়া ইয়াত মই দি দিম ফ্ৰাই কৰি থোৱা মাছখিনি। এয়া মাছখিনি দি দিছোঁ। মাছখিনি দিয়াৰ পিছত 10 মিনিটৰ কাৰণে ভালদৰে উতল আহিবলৈ দিম। আৰু কলমু শাক, আলু আৰু মাছখিনি ভালদৰে সিজি উঠাৰ পিছত এতিয়া মই ইয়াত দি দিম জালুকৰ গুড়াখিনি। আৰু এতিয়া মই ইয়াত দিম ইয়া মানধনিয়া। মানধনিয়াখিনি দি দিছোঁ। মানধনিয়া দিয়াৰ পিছত আমাৰ 2 মিনিটমানৰ পাছত এয়া মাছৰ তৰকাৰী ৰেডি হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিছোঁ। আৰু এয়া আজিৰ মোৰ কলমু শাকৰ লগত বনোৱা মাছৰ ৰেচিপিটো ৰেডি হৈ গ'ল। আজিৰ ৰেচিপিটো যদি আপোনালোকে চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰি জনোৱাৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ।